মই তার লগত 3 বছৰ পঢ়িছো মা তো এবেলাহে লগ পাইছো ভাল মানুহ বুজিবলে এবেলা নালাগে নহয় ফেভৰিট প্ৰিয়পাত্ৰ হবলে কাৰণো মন নাযায় কিন্তু বিচাৰিলে জানো সকলো পায় প্ৰেমৰ একো বিশেষ দুখ নাই আমি তেওক বুজাই মেলি লব লাগিব মূৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।